হেল্ল' এভৰিওৱান, ৱেলকাম বেক টু মাই ইউটিউব চেনেল জিমিজ বিউটিফুল লাইফ। আজি এটি মিনি ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ। বৰ্তমান মই আছোঁ কলিকতাত আৰু মই এতিয়া গৈ আছোঁ হাওৰা ৰেলৱে ষ্টেচন। হাজবেণ্ড অফিচলৈ গৈছে, অফিচৰ পৰা বাহিৰে বাহিৰে ষ্টেচনলৈ আহিব মোক গাড়ীত উঠাই দিবলৈ, মানে ট্ৰেইনত উঠাই দিবলৈ, তাৰপাছত আকৌ বাহিৰে বাহিৰে অফিচলৈ গুচি যাব। গতিকে আপোনালোকে মোৰ ব্লগটো চাই থাকিব। এতিয়া ট্ৰেফিক ছিগনেলত ৰেড লাইট হৈছে, সেইকাৰণে অকণমান ৰখি আছোঁ। এ চিও কাম নকৰে কলিকতাত, ইমানেই গৰম, অশান্তি লাগিছে। তথাপি উপায় নাই, ৰেড লাইট হ'লেতো ৰখিবই লাগিব। আহি আহি এতিয়া পাতুলি মাৰ্কেট পাইছোঁ। আগতে মই মোৰ ব্লগত পাতুলি মাৰ্কেটখন আপোনালোকক দেখাইছোঁ, কিন্তু মই ৰাতি দেখাইছিলোঁ, দিনত মই দেখুওৱা নাছিলোঁ। গতিকে আজি মই বাহিৰৰ পৰা হ'লেও পাতুলি মাৰ্কেটখন আপোনালোকক দিনতে দেখাইছোঁ। কিবাকিবি আকৌ ৰিন'ভেশ্যন চলি আছে ইয়াত, আৰু কিবাকিবি এড হ'ব, গতিকে পিছত ভালদৰে আকৌ এবাৰ মই আপোনালোকক দেখাম। এতিয়া আহিছোঁ, আহি আহি ভিক্টোৰিয়া মেমৰিয়েলৰ ফ্ৰণ্ট পাইছোঁ। এয়া বগা বগা যে বিল্ডিংটো দেখিলে, এয়া ভিক্টোৰিয়া মেমৰিয়েল হয়, আৰু যিসকলে কলিকতা আহিছে তেওঁলোকে জানিব, দেখিছে যিহেতু গম পাব ভালদৰে। আৰু এতিয়া গৈ আছোঁ, লাহে লাহে ৰেলৱে ষ্টেচন পাম, অকণমান গ'লে আৰু হাওৰা ব্ৰিজখন পায়ে যাম, তাৰপাছত ষ্টেচন পাম। মনটো বেয়াও লাগিছে, কিন্তু এটা কথা ভাবি ভাল লাগিছে যে হাজবেণ্ডো কেইদিনমান পিছত গৈ আছে। এতিয়া মই আহি আহি পাই গ'লোঁ হাওৰা ব্ৰিজখন, হাওৰা ব্ৰিজ পাৰ হোৱাৰ পাছতেই মই ষ্টেচন পাই যাম, আৰু ষ্টেচনত প্ৰবেবলি হাজবেণ্ড ৰৈ আছে চাগে। হাজবেণ্ডে মোক ট্ৰেইনত উঠাই দিব, আজি অফিচ আছে কাৰণে মোৰ লগত আহিব নোৱাৰিলে, কিন্তু অফিচৰ পৰা মেনেজ কৰি হ'লেও আহিব। এয়া মই ষ্টেচন আহি পালোঁ, আৰু এয়া হাজবেণ্ড আহি পালে, আৰু এতিয়া আহি পেলাই আমি চাৰ্টখন চাইছোঁ, ইয়াতে মোৰ নামটো ক'ত আছে কি কথা, আৰু তাৰপাছত আমি ট্ৰেইনত উঠিম, মানে মই ট্ৰেইনত উঠিম, মানে অলৰেডি উঠিলোঁ, হাজবেণ্ড গ'ল। এতিয়া ট্ৰেইন ষ্টাৰ্ট দিছে হাওৰাৰ পৰা, অলপ অলপ বৰষুণ দিছে, ধুনীয়া লাগিছে। ট্ৰেইনত আহিলে যদি বৰষুণ দিয়ে নহয়, খুব ভাল লাগে, মই খুব ভাল পাওঁ তেনেকৈ জাৰ্ণি কৰি, মজা লাগে। বৰষুণ এনেও মই বহুত ভাল পাওঁ। চাই থাকিব মোৰ ব্লগটো। এতিয়া ধুনীয়াকৈ বহি বহি বাহিৰৰ ভিউ চাই চাই আহি আছোঁ। বাহিৰত বৰষুণ দি আছে আৰু চাই বহুত ভাল লাগিছে, কাৰণ মই বৰষুণ এনেও ভাল পাওঁ, আৰু ট্ৰেইনত আহিলে মই আগতেও কৈছোঁ, এনেকৈ বৰষুণ দি থাকিলে বহুত ভাল লাগে। এতিয়া ৰাতি খাই বৈ আজৰি হৈছোঁ আৰু এতিয়া শুবলৈ লৈছোঁ। বেডৰোল দিছিলে, ধুনীয়াকৈ বিছনা পাৰি লৈছোঁ, এতিয়া শুই যাওঁ। যিহেতু ৰাতিপুৱা 10টামান বজাত গুৱাহাটী পাই যাম, গতিকে এতিয়া সোনকালে শুই গ'লে সময়খিনি সোনকালে পাৰ হ'ব, আৰু এইফালে মানুহ, বেলেগ মানুহবিলাকো শুবলৈ ৰেডি হৈছে, গতিকে এতিয়া ভালে ভালে শুই যোৱাই ভাল, আৰু শুই গ'লে তেতিয়া সোনকালে গুৱাহাটী পাই যাম। ফাইনেলি আহি গুৱাহাটী পালোঁ, আৰু এতিয়া এখন কেব লৈ মই ঘৰলৈ গৈ আছোঁ। আৰু ইয়াতে অলপ ঠাণ্ডা, অলপ নহয়, কলিকতাৰ তুলনাত বহুতখিনি ঠাণ্ডা। আৰু আহি দেখিছোঁ ইয়াতে আমাৰ ঘৰত বাৰাণ্ডাৰ সন্মুখৰ অকণমান ঠাই, সেইখিনি মিস্ত্ৰীয়ে কাম কৰি আছে, ধূলি বালি বহুত হৈ আছিলে কাৰণে এইখিনি অকণমান পকা কৰি দিছে, আৰু এতিয়া হৈছে অলমষ্ট। আৰু আহি ভাল লাগিছে, ঘৰ পাই গ'লোঁ।